নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটি ৰেচিপিলৈ আজি আপোনালোকলৈ একদম হেল্ডি আৰু টেষ্টি ৰেচিপি এটা লৈ আহিছোঁ যিসকল ডায়েবেটিছ পেচেণ্ট তেখেতসকলে এই ৰেচিপিটো নিজৰ ডায়েটত ইনক্লুড কৰিব পাৰে যিসকল ৱেট লছ জাৰ্নিৰ আছে তেখেতসকলেও এই ৰেচিপিটো নিজৰ ডায়েটত ইনক্লুড কৰিব পাৰে আপোনালোকে ব্ৰেকফাষ্টত নহ'লে বা ডিনাৰত বা ইভিনিং স্নেক্সতো খাব পাৰে একদম পটাপট বনি যায় ইজি আৰু টেষ্টি ৰেচিপি বলক তেনেহ'লে আমি ৰেচিপিটো ষ্টাৰ্ট কৰোঁ আৰু যিসকল নতুন এতিয়ালৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ বেচন অ'টছ আৰু চুজিৰ চিলা বা পেনকেক বনাবলৈ পোনপ্ৰথমতে মই বেচন লৈ লৈছোঁ 3 চামুচ অ'টছ লৈছোঁ 3 চামুচ আপোনালোকে ইচ্ছা কৰিলে অ'টছখিনি মিক্সাৰ গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড কৰি মানে পাউডাৰ বনাইও দিব পাৰে আৰু এইটো একদম পাতল অ'টছ যিহেতু এনেকৈ দিলেও হ'ব আৰু চুজি লৈ লৈছোঁ 2 চামুচ এতিয়া ইয়াতে মই পিঁয়াজ দিছোঁ এফাল পিঁয়াজ সৰু সৰুকৈ কাটি লৈ দি দিছোঁ কেঁচা জলকীয়া 2টা দি দিছোঁ জ্বলাটো আপোনালোকে নিজৰ ইচ্ছামতে চাই ল'ব কিমান খায় ধনিয়া পাত দিছোঁ অকণমান গাজৰ দি দিছোঁ মই এটুকুৰ গাজৰ ৰুকি লৈছোঁ ইয়াতে বিলাহী কেপচিকাম বন্ধাকবি তেনেকৈও দিব পাৰে গাজৰ যদি নাখায় গাজৰটো স্কিপ কৰিব পাৰে এতিয়া 3 চামুচ দৈ দি দিছোঁ এতিয়া গোটেইখিনি ভালকৈ মিক্স কৰি লওক ইয়াতে নিমখ দি দিম সোৱাদ অনুযায়ী আৰু অকণমান মছলা দিম মানে টেষ্টৰ কাৰণে আৰু জিৰা গুড়ি অলপ ধনিয়া গুড়ি অলপ আৰু ৰেড চিলি পাউডাৰ অলপ দিছোঁ মছলাটো আপোনালোকে ইচ্ছামতে দিব পাৰে নিদিলেও কথা নাই তাৰপিছত ধুনীয়াকৈ এটা ঘোল বনাই ল'ম ঘোলটো বহুত ডাঠো নবনাব বহুত পাতলো নবনাব জাষ্ট মিডিয়াম এটা কনচিষ্টেঞ্চি হ'লে হ'ল এতিয়া এইখিনি 10 মিনিটমান থৈ দিম তাৰপিছত এতিয়া মই এখন টাৱা লৈছোঁ এইখন একদম সৰু টাৱা হয় আপোনালোকে যিকোনো টাৱা লৈ ল'ব পাৰে তাতে অকণমান তেল দিছোঁ কমকৈ তেল দি মই এতিয়া আধা বাটাৰ দি দিছোঁ মানে ঘোল অলপ দি দিছোঁ দি কিনে অকণমান মিলাই লৈ এখন হ'ব দিম এফালে একদম কম তেলতে বনোৱা হৈছে ঢাকন মাৰি মই হ'ব দিম এফালে 1.5-2 মিনিটমান এফালে হ'লে হৈ যায় কম গেছত বনাব তেতিয়া ভিতৰলৈকে ধুনীয়াকৈ সিজি যাব নহ'লে নিসিজিব কেঁচা কেঁচা লাগিব অকণমান তেল ওপৰৰ ফালে দি দিছোঁ লাগি নাযাবৰ কাৰণে এতিয়া লুটিয়াই দিম এফালে হৈ গৈছে ধুনীয়াকৈ এতিয়া পিছফালেও মই ঢাকোন মাৰি ধুনীয়াকৈ হ'ব দিম 1-1.5 মিনিটমান 2 মিনিটমান হ'ব দিলে হৈ যায় কম গেছত অকণমান হেঁচি দিছোঁ হাতেৰে পিছফালটো হৈ গৈছে আৰু অকণমান হ'ব লাগিব লুটিয়াই দিম অলপমান আৰু পিছফালটো হ'ব দিম এতিয়া হৈ গৈছে দুইফালে এইখন নমাই থৈ দিলোঁ মই আৰু এখন বনাই দেখুৱাই আছোঁ আপোনালোকক অকণমান তেল দিছোঁ কমকৈ ৰিফাইন তেলে দিছোঁ বাকীখিনি ঘোল দি দিছোঁ অকণমান হেতাৰে চামুচেৰে মিলাই দিছোঁ চবফালে ঢাকোন মাৰি হ'ব দিছোঁ এফালে ধুনীয়াকৈ হৈ গৈছে বহুত সহজ যেনেকৈ আমি খোলা চাপৰি পিঠা বনাওঁ তেনেকুৱাই বহুত হেল্ডি ৰেচিপিটো চাই কেনেকুৱা পালে নিশ্চয় জনাব আৰু যিসকলে এতিয়ালৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহিছোঁ থেংক ইউ